অসমত পৰম্পৰাগতভাৱে মহযুঁজ আহতগুৰি নগাঁও বা উজনি অসমৰ বিভিন্ন ঠাইত পৰম্পৰাগতভাৱে মহযুঁজ চলি আহিছিল কিন্তু ন্যায়ালয়ৰ গহনা দি এই মহযুঁজ বন্ধ হৈ আছিল আচলতে ন্যায়ালয়ৰো এই সম্পৰ্কত নিৰ্দেশনা আহিছে আৰু সেই নিৰ্দেশনাৰ ওপৰতে ভিত্তি কৰি অসম চৰকাৰে ভৱিষ্যতে এই এতিয়াৰ পৰা আহতগুৰিৰ মহযুঁজ বা অন্যান্য অঞ্চলৰ যি মহযুঁজ পৰম্পৰাগতভাৱে হৈছিলে এই যুঁজবিলাক পাতিবৰ কাৰণে মানে অসম চৰকাৰে অনুমোদন বা কেবিনেটে অনুমোদন প্ৰদান কৰিছে কেৱল তাৰ কাৰণে এখন এছ অ পি বা কেনেধৰণে হ'ব কি কি নীতি নিয়ম মানি চলিব লাগিব সেই গোটেইখিনি ডিটেইলছ এছ অ পি মানি সেই পৰম্পৰাগত মহযুঁজ কৰিব পাৰিব আৰু সেইধৰণে আজি অসম কেবিনেটত সিদ্ধান্ত লোৱা হৈছে উচ্চতম ন্যায়ালয়ে এই কথাটো কৈছিলে যিবিলাক পৰম্পৰাগত ব্যৱস্থা যিটো সংস্কৃতিৰ লগত জড়িত তেনেকুৱাবিলাকক চৰকাৰে সিদ্ধান্ত ল'ব পাৰে বুলি উচ্চতম ন্যায়ালয়ে ইয়াতে আগতে ৰায় দিছিল আৰু সেই ৰায়টোৰ ওপৰত ভিত্তি কৰি আমি কৈছো যে অসমত যিসমূহ পৰম্পৰাগতভাৱে চলি আহিছে যে মহযুঁজৰ কথাটো আহিছে আহতগুৰিৰ মহযুঁজ বা নগাঁৱৰ বিভিন্ন ঠাইত এনেকুৱা মহযুঁজ যিবিলাক পৰম্পৰাগতভাৱে চলি আহিছে এতিয়া নতুনকৈ মহযুঁজ কৰাৰ কথা কোৱা নাই যিসমূহ পৰম্পৰাগতভাৱে চলি আহিছে তেওঁলোকে পৰম্পৰাটো ৰক্ষা কৰি চলি থাকিব কাৰণ এইটো আমাৰ কাৰণে এটা সংস্কৃতি আৰু এই সংস্কৃতিটো অসমৰ আহতগুৰিৰ মহযুঁজ বুলি ক'লে এটা আহোম ৰজাদিনীয়া সংস্কৃতি এটা আমি বহন কৰি আহিছোঁ ইয়াক যিহেতু কোৰ্টেও বাধা দিয়া নাই আৰু কোৰ্টে চৰকাৰক সিদ্ধান্ত ল'ব দিছিল গতিকে চৰকাৰৰ কেবিনেটে আজি সিদ্ধান্ত লৈছে যে এই মহযুঁজ পৰাত কোনো আপত্তি নাই কেৱল তাৰ কাৰণে এখন প্ৰপাৰ এছ অ পি ওলাব সেই এছ অ পিত যিধৰণে পাতিব লাগিব যি পাৰ্মিশ্যন ল'ব লাগিব যি ধৰণৰ নীতি নিৰ্দেশনা থাকিব সেই গোটেইখিনি মানি তেওঁলোকে পালন কৰিব লাগিব সিমানেই এছ অ পিখন আমি চৰকাৰে দিম আৰু সেই এছ অ পিখনৰ মতে তেওঁলোকে মহযুঁজ কৰিব লাগিব অসমত পৰম্পৰাগতভাৱে মহযুঁজ আহতগুৰি নগাঁও বা উজনি অসমৰ বিভিন্ন ঠাইত পৰম্পৰাগতভাৱে মহযুঁজ চলি আহিছিল কিন্তু ন্যায়ালয়ৰ গহনা দি এই মহযুঁজ বন্ধ হৈ আছিল আচলতে ন্যায়ালয়ৰো এই সম্পৰ্কত নিৰ্দেশনা আহিছে আৰু সেই নিৰ্দেশনাৰ ওপৰতে ভিত্তি কৰি অসম চৰকাৰে ভৱিষ্যতে এই এতিয়াৰ পৰা আহতগুৰিৰ মহযুঁজ বা অন্যান্য অঞ্চলৰ যি মহযুঁজ পৰম্পৰাগতভাৱে হৈছিলে এই যুঁজবিলাক পাতিবৰ কাৰণে মানে অসম চৰকাৰে অনুমোদন বা কেবিনেটে অনুমোদন প্ৰদান কৰিছে কেৱল তাৰ কাৰণে এখন এছ অ পি বা কেনেধৰণে হ'ব কি কি নীতি নিয়ম মানি চলিব লাগিব সেই গোটেইখিনি ডিটেইলছ এছ অ পি মানি সেই পৰম্পৰাগত মহযুঁজ কৰিব পাৰিব আৰু সেইধৰণে আজি অসম কেবিনেটত সিদ্ধান্ত লোৱা হৈছে উচ্চতম ন্যায়ালয়ে এই কথাটো কৈছিলে যিবিলাক পৰম্পৰাগত ব্যৱস্থা যিটো সংস্কৃতিৰ লগত জড়িত তেনেকুৱাবিলাকক চৰকাৰে সিদ্ধান্ত ল'ব পাৰে বুলি উচ্চতম ন্যায়ালয়ে ইয়াতে আগতে ৰায় দিছিল আৰু সেই ৰায়টোৰ ওপৰত ভিত্তি কৰি আমি কৈছো যে অসমত যিসমূহ পৰম্পৰাগতভাৱে চলি আহিছে যে মহযুঁজৰ কথাটো আহিছে আহতগুৰিৰ মহযুঁজ বা নগাঁৱৰ বিভিন্ন ঠাইত এনেকুৱা মহযুঁজ যিবিলাক পৰম্পৰাগতভাৱে চলি আহিছে এতিয়া নতুনকৈ মহযুঁজ কৰাৰ কথা কোৱা নাই যিসমূহ পৰম্পৰাগতভাৱে চলি আহিছে তেওঁলোকে পৰম্পৰাটো ৰক্ষা কৰি চলি থাকিব কাৰণ এইটো আমাৰ কাৰণে এটা সংস্কৃতি আৰু এই সংস্কৃতিটো অসমৰ আহতগুৰিৰ মহযুঁজ বুলি ক'লে এটা আহোম ৰজাদিনীয়া সংস্কৃতি এটা আমি বহন কৰি আহিছোঁ ইয়াক যিহেতু কোৰ্টেও বাধা দিয়া নাই আৰু কোৰ্টে চৰকাৰক সিদ্ধান্ত ল'ব দিছিল গতিকে চৰকাৰৰ কেবিনেটে আজি সিদ্ধান্ত লৈছে যে এই মহযুঁজ পৰাত কোনো আপত্তি নাই কেৱল তাৰ কাৰণে এখন প্ৰপাৰ এছ অ পি ওলাব সেই এছ অ পিত যিধৰণে পাতিব লাগিব যি পাৰ্মিশ্যন ল'ব লাগিব যি ধৰণৰ নীতি নিৰ্দেশনা থাকিব সেই গোটেইখিনি মানি তেওঁলোকে পালন কৰিব লাগিব সিমানেই এছ অ পিখন আমি চৰকাৰে দিম আৰু সেই এছ অ পিখনৰ মতে তেওঁলোকে মহযুঁজ কৰিব লাগিব।